অবস্থার মামলা। আজি 20 তারিখ, 20 সেপ্টেম্বর। আজি অসমত পুলিশ এছ আই এক্সাম হৈছিল। অসমৰ প্ৰত্যেকখন জিলাতে পুলিচ এছ আই এক্সাম হৈছিল আৰু আমি এই পৰীক্ষাটো দিবৰ কাৰণে মই 2017 চনতে আমি এপ্লাই কৰিছিলোঁ আৰু তেতিয়াৰ পৰা আমি প্ৰিপেৰেশ্যন চলাই আছিলোঁ। মোৰ লগতে বহুত মোৰ বয়সৰ বা মোৰ লগৰ বন্ধু বান্ধৱী বা অসমৰ বহুত ল'ৰা ছোৱালী এই এছ আই পৰীক্ষাটোৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছিল। কিন্তু আজি কি হ'ল, পৰীক্ষা ধুনীয়াকৈ চলিলে, আমিও গ'লোঁ, বহিলোঁ, এক্সাম পেপাৰ লিখিছোঁ। লিখি থকাৰ মাজতে প্ৰায় 1 ঘণ্টা 40 মিনিট যোৱাৰ পিছত এজন ছাৰে আহি কৈছে যে কুৱেশ্যন পেপাৰ লিক হ'ল, গতিকে পৰীক্ষাটো বাতিল কৰিছে। গতিকে এতিয়া প্ৰশ্নটো হ'ল, ক'ত কুৱেশ্যন পেপাৰ লিক হৈছে আমি গম নাপাওঁ। আমিতো আমাৰ চেণ্টাৰটো তেনেকুৱা একো কাম হোৱা নাই, ভুল কৰিছে কোনোবাই। আৰু আমি ইমান দিনৰ পৰা প্ৰিপেৰেশ্যন চলাই আছিলোঁ, বহুত আশাত বন্দী হৈ আছিলোঁ যে পুলিচৰ পৰীক্ষা দিম, ভালকৈ পুলিচত চাকৰিটো পাম। কাৰণ ইয়াৰ আগৰ বাৰু কোনো খেলিমেলি নোহোৱাকৈ পুলিচৰ এছ আই পষ্টৰ ইণ্টাৰভিউ হৈছিল আৰু আমাৰে বন্ধু ভাই বন্ধু বহুতে এই চাকৰিটো পাইছিল। গতিকে আমিও ভাবিছিলোঁ যে পুলিচত কোনো দুৰ্নীতি নহয়, অসম পুলিচত বিশেষকৈ অসম পুলিচৰ পৰীক্ষাবোৰত কোনো দুৰ্নীতি নহয় আৰু অসম পুলিচৰ পৰীক্ষাবোৰ বহু ধুনীয়াকৈ পাতে, ন্যায়িকৈ পাতে। গতিকে সেই আশাৰে আজি পৰীক্ষা দিছিলোঁ হয়, কিন্তু পৰীক্ষা দি হ'ল কি, পৰীক্ষা দিলোঁ, দিয়াৰ পিছত আধাতে পৰীক্ষা ৰখাই ক'লে যে পৰীক্ষা বাতিল হ'ল, ক'ৰবাত প্ৰশ্ন লিক হৈছে। গতিকে এনেকুৱা ধৰণৰ কৰ্মকাণ্ডই আমাৰ অসমীয়া ল'ৰা ছোৱালীক, অসমৰ ছাত্ৰ ছাত্ৰীক মনত বহুত আঘাত দিয়ে। বহুত আশা লৈ বহুত কষ্ট কৰি পৰীক্ষা দিবলৈ যায়। আজি আৰু এটা কথা হ'ল, ৰিপৰ্টিং টাইম মোক ৰিপৰ্টিং টাইম দিলে 10টা বজাত। মই ৰিপৰ্টিং টাইম অনুসৰি 10টা বজাৰ আগতে গ'লোঁ, গৈ পেলাই ৰৈ আছোঁ, কিন্তু গেট খুলিছে আপোনাৰ 11টা 20-ত। ইমান সময় ৰ'দত ৰৈ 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 লাষ্টত আমি ফল পালোঁ এইটো যে প্ৰশ্ন কাকত ফাদিল হ'ল। 1 ঘণ্টা 40 মিনিটমান এক্সাম যোৱাৰ পিছত উত্তৰ এটা আহিল যে প্ৰশ্ন কাকত ফাদিল হ'ল, এতিয়া পৰীক্ষা বাতিল হ'ল। গতিকে এইটো ভাল লক্ষণ বেয়া লক্ষণ মই একো নাজানো, কিন্তু এই কাণ্ডটোৱে গোটেই অসমৰ মোৰ বয়সৰ বা এছ আই এক্সাম যোনে দিছিলে সকলোকে মনত বহুত আঘাত দিছে। গতিকে এইখিনিয়ে মোৰ ক'বলগীয়া আছিল। ধন্যবাদ।